আটাইতকৈ মই ধন্যবাদ দিছোঁ মাননীয় দেশৰ সন্মানীয় প্ৰধানমন্ত্ৰী নৰেন্দ্ৰ মোদী ডাঙৰীয়া আৰু অসমৰ মাননীয় মুখ্যমন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শৰ্মা ডাঙৰীয়া। পেট্ৰলৰ ক্ষেত্ৰত 5 টকা আৰু ৰাজ্য চৰকাৰৰ পৰা ইকুৱেল ইন কেছ অফ পেট্ৰল ইন কেছ অফ ডিজেল 7 টকা 7 টকা, তাত 5x7 12 টকা পেট্ৰলৰ ক্ষেত্ৰত হ'ল আৰু 10x7 17 টকা ডিজেলত হ'ল। আটাইতকৈ যদি ক'ব লাগিব আৰু এতিয়া লাহে লাহে কমি আহিব, পেট্ৰল আৰু ডিজেলৰ দাম কমিছে নিশ্চিতভাৱে, ট্ৰেন্সপৰ্টেশ্যন কষ্ট যেতিয়া কমি যাব মই ভাবোঁ ইন্ধনৰ দাম কমিব, খাদ্য সামগ্ৰীৰ এচেঞ্চিয়েল কমিটি যিটো কয় সেইবিলাকৰ দাম লাহে লাহে কমি আহিব আৰু ইতিমধ্যে শাক পাচলি লাহে লাহে বজাৰত আহি উভৈনদী হ'ব, তাৰপিছত আৰু কমি যাব। কাৰণ আমিও ভুক্তভোগী আছিলোঁ এখনত, সকলোৱে কৈছিল, আপোনালোকেও কৈছিল আপোনালোকেও বস্তু কিনি খায় আমিও কিনি খাওঁ। আমি দেখিছিলোঁ যে হয় আকাশলংঘী হৈছিলে, যিহেতু পেট্ৰল আৰু ডিজেলৰ মূল্য বহুত হৈ গৈছিলে, চেঞ্চুৰী কোবা বুলি কৈছিলে যে চেঞ্চুৰীৰ তলত আহি গ'লে এতিয়া ডিজেলৰ আহিছে 81 টকা চামথিং পইচা, পেট্ৰলৰ ক্ষেত্ৰত 96 টকা, মই ভাবোঁ লাহে লাহে আৰু কমিব নেকি।